নমস্কাৰ বন্ধুসকল, ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আজি এটা ভাল খবৰ আপোনালোকৰ বাবে। আসাম ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টত অৰ্থাৎ পৰিবহণ বিভাগত 225টা ভেকেঞ্চি ওলাইছে। বিভিন্ন পষ্টৰ 225টা পদ ওলাইছে আৰু এপ্লাই কৰাৰ আৰম্ভ হ'ব, ডেট আৰম্ভ হ'ব 20 জুলাইৰ পৰা আৰু লাষ্ট ডেট হৈছে 8 আগষ্ট 2020। এতিয়া কি পষ্ট ওলাইছে আপোনালোকক এই ভিডিঅ'টোত মই সহজভাৱে বুজাই দিবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। তেন্তে আহক আমি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাই লওঁ। বন্ধুসকল, এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট আৰু ইয়াতে আপোনালোকে দেখা পাব এইটো ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টত পষ্ট ওলাইছে আৰু অনলাইন এপ্লাই কৰিব লাগিব। ৱেবছাইটটো হৈছে SLPRBAssam.in আৰু এপ্লাই কৰাৰ ডেট আৰম্ভ হ'ব 20/7/2020ৰ পৰা আৰু লাষ্ট ডেট এপ্লাই কৰাৰ এইটো মনত থাকিব 8 আগষ্ট 2020। আৰু 8 আগষ্ট 2020ৰ আগে আগে আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু ইয়াতে পষ্টবিলাক দিয়া হৈছে বিভিন্ন পষ্ট, আণ্ডাৰ কমিশনাৰেট অফ ট্ৰান্সপৰ্টৰ এই পষ্টবিলাক আছে। ইয়াতে জুনিয়ৰ এছিষ্টেণ্ট পষ্ট ভেকেঞ্চি আছে 8টা, ষ্টেনোগ্ৰাফাৰ 1টা, জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেলত আছে 56, 56টা, কম্পিউটাৰৰ আছে 1টা, এছিষ্টেণ্ট এনফৰ্চমেণ্ট ইন্সপেক্টৰেটৰ আছে 30টা, এনফৰ্চমেণ্ট চেকাৰৰ আছে 48টা আৰু গ্ৰেড 4 ভেকেঞ্চি আছে ইয়াতে 30টা। ইয়াতে মনত ৰাখিব। আৰু আণ্ডাৰ ডাইৰেক্টৰেট অফ ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট আৰু তাত ভেকেঞ্চিবিলাক আছে। তাত আছে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ লেভেলত 13টা, এছিষ্টেণ্ট কমাৰ্চিয়েল অফিচাৰ আছে 1টা, জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল আছে 24টা, মেকানিষ্ট আছে 4টা আৰু ফিটাৰ হেল্পাৰ 8টা আৰু ইলেক্ট্ৰিকেল ৱায়াৰমেনৰ আছে 1টা পষ্ট। আৰু প্ৰায়বিলাকৰ যিটো পে স্কেল হয় আৰু সেইটো হৈছে 14,000ৰ পৰা 49,000লৈ আছে। আৰু কেৱল গ্ৰেড 4 যিটো ডিষ্ট্ৰিক্ট লেভেলৰ আছে সেইটোত দৰমহা 12,000ৰ পৰা 37,500 আৰু গ্ৰেড পেবিলাক সামান্য বেলেগ বেলেগ আছে এই পষ্টকেইটা। আৰু ইয়াৰে কেটেগৰি ৱাইজ ডিষ্ট্ৰিবিউচন অৰ্থাৎ কিমান ISC/ST-ৰ বাবে কেইটা আছে, OBC-ৰ বাবে কেইটা আছে ইয়াতে এইবিলাক দিয়া আছে। এইবিলাক সিমান দৰকাৰী নহয়। এতিয়া মেইন হৈছে এলিজিবিলিটি ক্ৰাইটেৰিয়া, কোনে কোনে এপ্লাই কৰিব পাৰিব এই ভেকেঞ্চিবিলাকত। এপ্লাই কৰাৰ কাৰণে নেচনেলিটি ইণ্ডিয়ান হ'ব লাগিব আৰু প্ৰাইমেৰিলি তেওঁ অসমত থকা হ'ব লাগিব। আৰু বয়স মনত ৰাখিব, বয়স 18ৰ পৰা 38 বছৰলৈ এপ্লাই কৰিব পাৰিব। কিন্তু ইয়াতে ভাল কথা, SC/ST-ৰ বাবে 5 বছৰ আৰু OBC MOBC-ৰ বাবে 3 বছৰৰ ৰিলেক্সেশ্যন আছে। এতিয়া আহক ইয়াতে আমি এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব সেইটো চাওঁ। এতিয়া জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে আপোনালোকে গ্ৰেজুৱেট হ'লেই হ'ব, আৰ্টছ ছায়েন্স কমাৰ্চ যি হয়, কিন্তু কম্পিউটাৰৰ ডিপ্ল'মা এখন লাগিব। আৰু এছিষ্টেণ্ট কমাৰ্চিয়েল অফিচাৰৰ কাৰণে গ্ৰেজুৱেট হ'লেই হ'ব, ইয়াতে এছিষ্টেণ্ট কমাৰ্চিয়েল অফিচাৰৰ কাৰণে। ষ্টেনোগ্ৰাফাৰৰ কাৰণে আপুনি গ্ৰেজুৱেট হ'ব লাগিব আৰু লগতে ষ্টেনোগ্ৰাফীৰ এটা চাৰ্টিফিকেট লাগিব গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ। আৰু আপোনাৰ ষ্টেনোগ্ৰাফী স্পীড 80 words/min হ'ব লাগিব। এছিষ্টেণ্ট এনফৰ্চমেণ্ট ইন্সপেক্টৰৰ কাৰণে হায়াৰ ছেকেণ্ডাৰী হ'লেই হ'ব, এনফৰ্চমেণ্ট চেকাৰৰ কাৰণে HSLC অৰ্থাৎ মেট্ৰিক পাছ হ'লেই হ'ব, মেকানিষ্টৰ বাবেও HSLC অৰ্থাৎ মেট্ৰিক পাছ হ'লেই হ'ব, আৰু লগতে ITIৰ এখন চাৰ্টিফিকেট লাগিব, ডিপ্ল'মা লাগিব এখন। ফিটাৰ হেল্পাৰৰ কাৰণেও HSLC হ'লেই হ'ব অৰ্থাৎ মেট্ৰিক পাছ, আৰু ITIৰ পৰা এখন ডিপ্ল'মা লাগিব। ইলেক্ট্ৰিকেল ৱায়াৰমেনৰ কাৰণেও একেই, মেট্ৰিক পাছ হ'লেই হ'ব আৰু ITIৰ ডিপ্ল'মা এখন লাগিব। আৰু গ্ৰেড 4ৰ কাৰণে 8 পাছ হ'লেই হ'ব, গ্ৰেড 4ৰ কাৰণে 8 পাছ হ'লেই হ'ব। আৰু ফিজিকেল ফিটনেছ ইয়াতে দিয়া আছে, আপুনি মেণ্টেলি আৰু ফিজিকেলি ষ্ট্ৰং হ'ব লাগিব, লগতে মেডিকেল টেষ্ট হ'ব, আপুনি এপইণ্টমেণ্ট যদি পায় পিছত মেডিকেল টেষ্ট এটা লোৱা হ'ব। আৰু এপ্লাই কৰাৰ কাৰণে অফিচিয়েল ৱেবছাইটত যাব লাগিব, SLPRBAssam.inত যাব লাগিব। আৰু এপ্লাই কৰাৰ ডেট আৰম্ভ হ'ব 20 তাৰিখৰ পৰা আৰম্ভ হ'ব। আৰু আপোনালোকে কিছুমান ডকুমেণ্ট তাত আপলোড কৰিব লাগিব। আৰু কি কি ডকুমেণ্ট লাগিব, এইটো আপোনাৰ ফটোগ্ৰাফ লাগিব, এইটোতো জানেই, ফটোগ্ৰাফ লাগিব আৰু এখন কাগজত ছিগনেচাৰ কৰি পেলাই সেইটো স্কেন কৰি আপোনাৰ ছিগনেচাৰটো দিব লাগিব, তাত ছিগনেচাৰ দিব লাগিব। তাৰপিছত ডকুমেণ্টৰ ভিতৰত আপোনাৰ মেট্ৰিকৰ এডমিট লাগিব, মেট্ৰিকৰ এডমিট বা যিকোনো এজ প্ৰুফ চাৰ্টিফিকেট এখন লাগিব, বয়সৰ প্ৰমাণপত্ৰ। তাৰপিছত ইয়াতে আপোনাৰ লাগিব, আপুনি হায়েষ্ট কোৱালিফিকেশ্যন যিটো আপোনাৰ, ধৰক ডিগ্ৰী হ'লে ডিগ্ৰীৰ মাৰ্কশ্বিট চাৰ্টিফিকেট এইবিলাক লাগিব, HSLC হ'লে HSLC-ৰ মাৰ্কশ্বিট চাৰ্টিফিকেট এইবিলাক আপুনি আপলোড কৰিব লাগিব ইয়াতে। আৰু লগতে আপুনি যদি ITIৰ চাৰ্টিফিকেটবিলাক আছে তেতিয়াহ'লে সেইবিলাক
বিভিন্ন পোষ্টৰ কাৰণে বিভিন্ন আই টি আইৰ চাৰ্টিফিকেট আপুনি আপলোড কৰিব লাগিব। লগতে আপুনি ডিপ্ল'মা চাৰ্টিফিকেট ইন মেকানিক্স, ফিটাৰ, ইলেক্ট্ৰিকেল এই পোষ্টবিলাকৰ কাৰণে যদি এপ্লাই কৰে তেন্তে এইবিলাকৰ চাৰ্টিফিকেট দিব লাগিব। আৰু যদি আপোনাৰ কাষ্ট আছে SC ST OBC সেই চাৰ্টিফিকেটখনো দিব লাগিব লগত। আৰু সকলোতকৈ দৰকাৰী হৈছে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড এখন লাগিব। আৰু EWS ইকনমিকেলি উইকাৰ ছেকশ্যনৰ যিখন চাৰ্টিফিকেট থাকে যদি EWSত আপুনি এপ্লাই কৰে তেন্তে সেইখন আপলোড কৰি দিব লাগিব। গতিকে দৰমহাটো ভালেই আৰু পোষ্টবিলাকো ভাল। ছিলেকশ্যন প্ৰচিডিউৰ আৰু পৰীক্ষা হ'ব, ৰিটেন টেষ্ট, সেই বিষয়ে আমি পিছত এখন এটা নতুন ভিডিঅ' আমি দিম, কেনেকৈ পঢ়িব লাগিব, কি কি পঢ়িব লাগিব সেই বিষয়ে। আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেন্তে তাৰ ন'টিফিকেশ্যন আপোনালোকে পাই যাব। আপোনালোকে ইয়াত মনত ৰাখিবলগীয়া হৈছে লাষ্ট ডেট আপোনালোকৰ 8 আগষ্ট, আৰু লাষ্ট ডেটলৈ আপোনালোকে অপেক্ষা নকৰি আগতে এপ্লাই কৰি দিব, কাৰণ লাষ্ট ডেটত ছাৰ্ভাৰৰ প্ৰব্লেম, বহুতো প্ৰব্লেম হৈ যায়। গতিকে হয়তো ডেট বঢ়াবও পাৰে নবঢ়াবও পাৰে, একো ক'ব নোৱাৰি। গতিকে 8 আগষ্টলৈ বাট নাচাই, তাৰে আগতে আপোনালোকে এপ্লাই কৰি থৈ দিব, যিহেতু পোষ্টবিলাক অতি ভাল। গতিকে আজিলৈ এইখিনিতে এৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আসাম গভ কেৰিয়াৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। ধন্যবাদ।